Hello students, আজি আমি আলোচনা কৰিম প্ৰেজেন্ট টেন্সৰ বিষয়ে। প্ৰেজেন্ট মানে কি? প্ৰেজেন্ট মানে হৈছে বৰ্তমান। এই পৃথিৱীত বৰ্তমানত যিবিলাক কাম হৈ আছে সেই গোটেই কামবিলাকেই হৈছে প্ৰেজেন্ট টেন্স। এতিয়া মই তোমাক শিকাই আছোঁ, তোমালোকে ভিডিঅ'টো চাই আছা, এইবিলাক প্ৰেজেন্টৰ কথা কোৱা হৈছে। ইয়াতে লক্ষ্য কৰা, মই ইয়াতে লিখিছোঁ প্ৰেজেন্ট টেন্স মানে বৰ্তমান। ডেট মিন্স বৰ্তমানত যিবিলাক কাম হৈ আছে, পৃথিৱীটোত যিকোনো কাম বৰ্তমানত যিবিলাক কাম হৈ আছে এই সকলোবিলাক কামেই হৈছে প্ৰেজেন্ট টেন্স। এতিয়া এই প্ৰেজেন্ট টেন্সক আমি চাৰিটা ভাগত ভগাই দিছোঁ। ইয়াতে মই লিখিছোঁ ইনডেফিনিট, কণ্টিনিউৱাছ, পাৰফেক্ট, পাৰফেক্ট কণ্টিনিউৱাছ। ইয়াৰ আগতে মই কৈ দিছোঁ যে যিবিলাক অভ্যাসগত বাক্য হ'ব, যিবিলাক বাক্য অভ্যাসগত তাৰমানে হেবিচুৱেল, যিবিলাক চিৰসত্য বাক্য, যিবিলাক ইউনিভাৰ্চেল ট্ৰুথ, চিৰসত্য বাক্য, ৰেগুলাৰ যিবিলাক কাম বুজায়, সদায় কৰা যিবিলাক কাম আছে সেই সকলোবোৰ আমি প্ৰেজেন্ট টেন্সত লিখিব লাগিব। এতিয়া তোমালোকে ইয়াত লক্ষ্য কৰা, মই ইয়াতে লিখি দিছোঁ প্ৰেজেন্ট। প্ৰেজেন্ট মানে তোমালোকে জাষ্ট এইটো লক্ষ্য ৰাখা, এই শব্দটো মনত ৰাখা, নাও, NOW, নাও। নাও মানে আমি জানো যে নাও মানে এতিয়া, তো এতিয়া যিবিলাক কাম হৈ আছে এই সকলোবিলাক কামেই হৈছে প্ৰেজেন্ট টেন্স। এতিয়া এই প্ৰেজেন্ট টেন্সৰ ভাগবিলাক মই খুব চিম্পল ভাষাত বুজাই দি আছোঁ, তোমালোকে নিশ্চয় বুজিব পাৰিবা, জাষ্ট মনোযোগটো দিয়া। ইয়াতে মই লিখিছোঁ প্ৰেজেন্ট, এইপিনে আকৌ লিখিছোঁ ইনডেফিনিট, কণ্টিনিউৱাছ, পাৰফেক্ট, পাৰফেক্ট কণ্টিনিউৱাছ। তাৰমানে কাম এটাক আমি বৰ্তমানত যিবিলাক কাম হৈ আছে সেই কামবিলাক আমি চাৰিটা ভাগত ভাগ কৰিব পাৰি, আৰু সেই চাৰিটা ভাগৰ চেণ্টেন্সবিলাক আমি অতি সহজতে কেনেকৈ বনাব পাৰোঁ তোমালোকক সহজ কৌশল দিছোঁ, তোমালোকে জাষ্ট লক্ষ্য কৰা। ইয়াতে দেখা মই লিখিছোঁ ইনডেফিনিট, কণ্টিনিউৱাছ, পাৰফেক্ট, পাৰফেক্ট কণ্টিনিউৱাছ। যেতিয়া বাক্য এটা ইনডেফিনিটত থাকিব তেতিয়া আমি কেনেকৈ বুজি পাম? যিবিলাক বাক্য অনিশ্চিত, মই ইয়াতে লিখি দিছোঁ অনিশ্চিত, সেই বাক্যবিলাক আমি ইনডেফিনিটত থকা বুলি বুজিব লাগিব। ছাপ'জ তেওঁ লিখে, মই খাওঁ, তেওঁ লিখে, তেওঁ আহে, এনেকুৱা বাক্যবিলাক আমি ইনডেফিনিটত থকা বুলি বুজিব লাগে। আকৌ কৈ দিছোঁ অভ্যাসগত, চিৰসত্য, ৰেগুলাৰ, সদায় কৰা, এনেকুৱা বাক্যবিলাক আমি ইনডেফিনিটত থকা বুলি বুজি পাব লাগে। আকৌ কণ্টিনিউৱাছ মানেনো কি? কণ্টিনিউৱাছ মানে হৈছে চলি থকা। কণ্টিনিউৱাছ মানে কি? চলি থকা। ডেট মিন্স ৰানিং, কোনো এটা কাম বৰ্তমানত হৈ আছে, ঘটি আছে, কোনো এটা কাম বৰ্তমানত চলি আছে, ডেট মিন্স কণ্টিনিউ হৈ আছে, তো এইটো হৈছে কণ্টিনিউৱাছ টেন্স। আকৌ পাৰফেক্ট মানেনো কি? পাৰফেক্ট মানে আছে যে পাৰফেক্ট মানে হ'ল সম্পূৰ্ণভাৱে শেষ পাই গৈছে, কোনো এটা কাম কমপ্লিটেড, ডেট মিন্স ফিনিছড, কামটো শেষ পাইছে, সম্পূৰ্ণভাৱে শেষ। ছাপ'জ মোৰ খোৱা কামটো শেষ, মোৰ কামটো কমপ্লিট হৈছে, তো এনেকুৱা বাক্যবিলাক আমি পাৰফেক্টত থকা বুলি বুজি পাব লাগে। আকৌ পাৰফেক্ট কণ্টিনিউৱাছনো কি? পাৰফেক্ট কণ্টিনিউৱাছটো একেই নহয়, কণ্টিনিউৱাছ মানে হৈছে চলি থকা। এতিয়া তোমালোকে জাষ্ট এটা বস্তু লক্ষ্য কৰিবা, ইয়াতে পাৰফেক্ট কণ্টিনিউৱাছ মানে হৈছে এই চলি যে আছে এটা কাম, এটা সময় যদি উল্লেখ থাকে, যেতিয়া সময় উল্লেখ থাকিব, যেতিয়া সময় মেনশ্যন কৰা থাকিব যে 2 ঘণ্টা ধৰি কামটো চলি আছে, মই 2 ঘণ্টা ধৰি কিতাপ পঢ়ি আছোঁ, মানুহজন 10 বছৰ ধৰি এইখন বিদ্যালয়ত কাম কৰি আছে, ডেট মিন্স এটা নিৰ্দিষ্ট কি দিয়া থাকিব, সময় দিয়া থাকিব আৰু চলি থকা বুজাব। সেই বাক্যবিলাক আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত থকা বুলি বুজি পাব লাগিব। কি বুজি পালোঁ? যে এটা নিৰ্দিষ্ট সময় দিয়া থাকিব আৰু কামটো বৰ্তমানলৈকে চলি থাকিব, তো তেনেকুৱা বাক্যবিলাক আমি পাৰফেক্ট কণ্টিনিউৱাছত লিখিব লাগিব। পাৰফেক্ট কণ্টিনিউৱাছ, ডেট মিন্স প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ। নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈছে। ইয়াতে মই কেইটামান চেণ্টেন্স লিখিছোঁ, চোৱা, যে লিখে, লিখি আছে, লিখা শেষ হৈছে, 2 ঘণ্টাৰ পৰা লিখি আছে। কি বুজি পালোঁ? যে লিখে এইটো ইনডেফিনিট, লিখে কামটো, লিখা কামটো হৈছে লিখা, কিন্তু কেতিয়া লিখিব, কি লিখিব এনেকুৱা কোৱা নাই, তো এনেকুৱা বাক্যবিলাক হৈছে ইনডেফিনিটত লিখিব লাগিব। আকৌ লিখি আছে, ডেট মিন্স কামটো এতিয়া হৈ আছে, লিখা কামটো এতিয়া হৈ আছে, তো এইটো কণ্টিনিউৱাছত লিখিব লাগিব। আকৌ লিখা শেষ, তাৰমানে লিখা কামটো কমপ্লিট, লিখা কামটো কমপ্লিটেড মানে শেষ পাইছে, তো সেইটো লিখিব লাগিব আমি পাৰফেক্টত। আকৌ ছাপ'জ 2 ঘণ্টাৰ পৰা লিখি আছে, এটা টাইম মেনশ্যন আছে যে 2 ঘণ্টা, 2 বছৰ, এনেকুৱা যদি টাইম মেনশ্যন থাকে তেতিয়া আমি বুজিব লাগিব যে এইটো পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আছে। এতিয়া নিশ্চয় হয়তো তোমালোকৰ ডাউট ক্লিয়াৰ হৈছে। আৰু মেইন থিংটো হৈছে যেতিয়া আমি ইনডেফিনিটত লিখিম, জাষ্ট ভাৰ্বৰ প্ৰেজেণ্ট ৰূপটো বহাই দিলেই গ'ল, মানে ভাৰ্বটো আমি প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। আকৌ যেতিয়া কণ্টিনিউৱাছত লিখিম, যিকোনো বাক্য যেতিয়া আমি কণ্টিনিউৱাছত লিখিম, মনত ৰাখিবা ভাৰ্বৰ লগত ING, ডেট মিন্স বিং, ভাৰ্বৰ লগত ING যোগ দিব লাগিব। গো হ'লে গোয়িং, কাম হ'লে কামিং, ৰাইট হ'লে ৰাইটিং, ৰিড হ'লে ৰিডিং, ING যোগ থাকিব লাগিব। যিবিলাক ভাৰ্বৰ লগত ING যোগ আছে, ডেট মিন্স বুজিব লাগিব সেই বাক্যটো কণ্টিনিউৱাছত আছে। এতিয়া কথা হ'ল
যেতিয়া কন্টিনিউয়াছত থাকিব প্ৰেজেন্ট কন্টিনিউয়াছত থাকিব তেতিয়া তোমালোকে BV1 that means be verb present tense be verb লিখিব লাগিব ভাৰ্বৰ আগত প্ৰেজেন্ট টেন্স be verb কি আছিল am is are এই তিনিটা আছিল প্ৰেজেন্ট টেন্স be verb এই তিনিটাক আমি BV1 বুলি ক'ব পাৰি এতিয়া লক্ষ্য কৰা পাৰফেক্ট টেন্সত থকা বাক্যত আমি কেনেকৈ লিখিম যে সাবজেক্টটো দিবই লাগিব অবজেক্টটো দিবই লাগিব এটোতো আমি জানোৱে জাস্ট মাজতে কি সেন্স হয় এই বস্তুটো মই দেখাই দি আছো হ্যাভ বা হ্যাজ থাকিব লাগিব আৰু ভাৰ্বৰ যেটো ৰূপ হেতু 3 নম্বৰটো হ'ব লাগিব দ্যাট মিন্স পাষ্ট পাৰ্টিসিপলত লিখিব লাগিব ভাৰ্বটো গো হলে গান ইটেন 3 নম্বৰ ফৰ্মত যেটো হেতু লিখিব লাগিব আৰু হ্যাভ বা হ্যাজ লিখিব লাগিব এতিয়া have to কাৰ লগত লিখিম has to কাৰ লগত লিখিম যদি থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ হয় থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ মানে কোন বিলাক আছিল থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ আছিল he she it আৰু যিকোনো সিঙ্গুলাৰ নাম যদি হয় থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ এই কেইটাৰ লগত আমি has দিব লাগিব আৰু বাকি যিমান আছে সেই সকলো বিলাকৰ লগত আমি কি দিম have to লগাই দিম সাপোজ প্লুৰাল নম্বৰ লগত আমি have to বহাই সেন্টেন্সটো কমপ্লিট কৰিম আকৌ যেতিয়া পারফেক্ট কন্টিনিউয়াছত লিখিম তেতিয়া সেন্টেন্স স্ট্ৰাকচাৰটো কেনেকৈ হ'ব বাক্যটো আমি কেনেকৈ লিখিম সাবজেক্ট অবজেক্টটো থাকিব মাজতে কি লিখিব লাগিব হ্যাভ বা হ্যাজ লিখিব লাগিব লগতে বিন দিব লাগিব আৰু ভাৰ্বৰ লগত আইএনজি যোগ দিব লাগিব দ্যাট মিন্স হ্যাভ হ্যাজ বিন আৰু আইএনজি লগাই বাক্যটো আমি লিখিলে এটো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াছত আমি শুদ্ধকৈ লিখিব পাৰিম এতিয়া এই বাক্য কেইটালৈ লক্ষ্য কৰা মই ইয়াতে লিখিছো মই ভাত খাওঁ তো এটা আমি কোনটো টেন্সত থকা বুলি বুজি পাব লাগিব যে মই ভাত খাওঁ কামটো খাওঁ তো এইটো আমি প্ৰেজেন্ট ইনডিফিনিটত থকা বুলি বুজি পাব লাগিব তো প্ৰেজেন্ট ইনডিফিনিটত থাকিলে আমি কি লিখিব লাগে সাবজেক্টটো হ'ব আই তাৰ পিছত ভাৰ্বটো প্ৰেজেন্ট টেন্সত লিখি দিব লাগে তো খাওঁ এইটো হৈছে ইট দ্যাট মিন্স খোৱা ইট মানে খোৱা তো আই ইট মই খাওঁ কি খাওঁ ভাত খাওঁ দ্যাট মিন্স ৰাইচ এইটো হ'ল অবজেক্ট এইবাৰ 2 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰা মই ভাত খাই আছো দ্যাট মিন্স কামটো চলি আছে খোৱা কামটো চলি আছে তো এটা আমি প্ৰেজেন্ট কন্টিনিউয়াছত থকা বুলি বুজি পাব লাগিব যেহেতু কামটো চলি আছে খোৱা কামটো এতিয়া চলি আছে তো প্ৰেজেন্ট কন্টিনিউয়াছত লিখিবলৈ হলে আমি প্ৰথমতে সাবজেক্ট দিব লাগিব তাৰ পিছত বি ভাৰ্ব দিব লাগিব যে আকৌ মই কৈ দিছো বি ভাৰ্ব এম ইজ আৰ কোনটো কাৰ লগত দিব লাগে জাস্ট মনত ৰাখা আইৰ লগত এম হ'ব এজন বুজালে হি সি ইট যিকোনো নাম বুজালে ইজ হ'ব আকৌ প্লুৰাল নাম্বাৰ যদি বুজায় তেতিয়াহলে আৰ লগাই দিলে হৈ যাব এতিয়া আইৰ লগতে এম হ'ব আই এম তাৰ পিছত আমি দিব লাগে ভাৰ্বৰ লগত আইএনজি ফৰ্ম তো ভাৰ্বৰ লগত আইএনজি যোগ দিলে কি হ'ব যে ইট হলে ইটিং হ'ব আই এম ইটিং বাকিখিনিকে অবজেক্টটো কি আছে ৰাইচ আই এম ইটিং ৰাইচ তেনেহলে কি হ'ল মই ভাত খাই আছো এতিয়া 2 নম্বৰটো লক্ষ্য কৰা মই ভাত খালো দ্যাট মিন্স কামটো অলপ আগতে হৈ গ'ল হেক পাইছে মানে খা কামটো হেক পাইছে যে অলপ আগতে যদি কোনো এটা কাম হোৱা বুজায় এইটো আমি প্ৰেজেন্ট পারফেক্টত থকা বুলি বুজি পাব লাগে আকৌ কৈ দিছো এইটো এনেকৈ ক'ব পাৰি মই ভাত খাইছো মনত ৰাখিবা যিবিলাক বাক্যৰ শেষত সো সা থাকে সেইবিলাক আমি প্ৰেজেন্ট পারফেক্টত থকা বুলি বুজি পাব লাগে যে প্ৰেজেন্ট পারফেক্টত থকা মানে যে কোনো এটা কাম অলপ আগতে হৈ যোৱা নাইবা যিবিলাক বাক্যৰ শেষত সা সো থাকে সেইবিলাক আমি প্ৰেজেন্ট পারফেক্ট টেন্সত থকা বুলি বুজি পাব লাগে তো আমি প্ৰথমতে সাবজেক্ট দিব লাগিব তাৰ পিছত হ্যাভ বা হ্যাজ দিব লাগিব তো আইৰ লগত হ্যাভ দিব লাগিব আই হ্যাভ তাৰ পিছত ভাৰ্বৰ যেটো ৰূপ সেইটো 3 নম্বৰ ফৰ্মত লিখিব লাগিব পাষ্ট পাৰ্টিসিপলত লিখিব লাগিব ইট হলে কি হ'ব ইটেন হ'ব যে আই হ্যাভ ইটেন কি খাইছো ৰাইচ এইটো হ'ল অবজেক্টটো একে থাকিব সাবজেক্টটো একে থাকিব তাৰ পিছৰ সেন্টেন্সলৈ লক্ষ্য কৰা মই 2 ঘণ্টা ধৰি ভাত খাইছো ইয়াতে দেখা খোৱা কামটো চলি আছে জাস্ট এটা বস্তু ইয়াতে আহিছে যে এটা সময় মেনশন কৰি দিয়া আছে কি দিয়া আছে 2 ঘণ্টা সময় মেনশন কৰি দিয়া আছে তো যেতিয়া সময় মেনশন কৰি দিয়া থাকিব আৰু কামটো চলি থাকিব তেতিয়া আমি এইটো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত থকা বুলি অলপ আগতে ডিসকাশন কৰা হ'ল তো এতিয়া সেন্টেন্সৰ প্যাটাৰ্ন অনুযায়ী আমি লিখিব লাগে ইয়াত সাবজেক্টটো আই তাৰ পিছতে দিব লাগে হ্যাভ বা হ্যাজ তাৰ পিছত বিন তাৰ লগত হ্যাভ হ'ব হ্যাভ বিন এবাৰ ভাৰ্বৰ লগত আইএনজি ফৰ্ম হ'ব তো ইটিং আই হ্যাভ বিন ইটিং এবাৰ কি খাইছো ভাত খাইছো অবজেক্টটো দিব লাগিব আই হ্যাভ বিন ইটিং ৰাইচ এতিয়া যেটো টাইম দি আছে সেইটো আমি মেনশন কৰিব লাগিব লাষ্টত এতিয়া যেতিয়া তোমালোকে ধৰি পাবা
ডেট মিনছ 2 ঘণ্টা ধৰি 3 ঘণ্টা ধৰি 2 দিন ধৰি ধৰি শব্দটো যেতিয়া পাবা তেতিয়া দিব লাগিব ফৰ তেতিয়া কি দিব লাগিব ফৰ আকৌ যেতিয়া পাবা 10 বছৰৰ পৰা এসপ্তাহৰ পৰা এমাহৰ পৰা যেতিয়া পৰা পাবা তেতিয়া তোমালোকে দিব লাগিব ফৰৰ ঠাইত সিন্স তাৰমানে ফৰ মানে হৈছে ধৰি আৰু সিন্স মানে হৈছে পৰা সিন্স মানে পৰা আৰু এই দুটা শব্দ ইউজ কৰিব লাগিব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছত এতিয়া 2 ঘণ্টা ফৰ 2 আৱাৰ্স 2 আৱাৰ্স তো বাক্যটো কমপ্লিট হৈ গ'ল যে আই হ্যাভ বিন ইটিং ৰাইচ ফৰ 2 আৱাৰ্স তো ইয়াতে এটা বস্তু লক্ষ্য কৰা মই প্ৰত্যেকটোতে সাবজেক্টটোকে লিখিছোঁ আই লিখিছোঁ কাৰণ সাবজেক্টটো চেঞ্জ হোৱা নাই প্ৰত্যেকটোতে মই ৰাইচ লিখিছোঁ কাৰণ অবজেক্টটো চেঞ্জ হোৱা নাই জাস্ট চেঞ্জ হ'ল কোনখিনি চেঞ্জ হ'ল সময় আৰু সময় মানে আছিল টেন্স তো সময়টো কেনেকুৱা চেঞ্জ হ'ল ইয়াতে চোৱা মই ভাত খাওঁ কেতিয়া নাখাওঁ এইটো কোনো ঠিক ঠিকনা নাই সেইকাৰণে এইটো ইনডিফিনিটত লিখিছোঁ কাৰণ অনিশ্চিত তো ইট হ'ল এইটো প্ৰেজেণ্ট টেন্সত আৰু তাৰপিছত খাই আছোঁ চোৱা ইয়াতে কি হ'ল খাই আছোঁ তো খাই আছোঁ কাৰণে মই জাষ্ট ইয়াত লগাই দিলোঁ এম বি ভাৰ্ব এম ইছাৰৰ এমটো লগাই দিলোঁ আকৌ ভাৰ্বৰ লগত আই এন জি যোগ দিলে হৈ গ'ল আৰু আমি বুজি পাওঁ যে ভাৰ্বৰ লগত আই এন জি থাকিলে এইটো কণ্টিনিউছত থকা চেণ্টেঞ্চ বুলি আমি বুজি পাব লাগে তাৰপিছৰ বাক্যটোলৈ লক্ষ্য কৰা সম্পূৰ্ণ একে থাকিলে জাষ্ট হ্যাভ হ'ল আৰু ইয়াতে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ল ডেট মিনছ V3 হ'ল ভাৰ্বৰ 3 নম্বৰ ৰূপটো ইয়াতে বহিলে হ্যাভ বা হেজ দিব লাগিব তো আইৰ লগত হ্যাভ হ'ব আৰু ভাৰ্বৰ যেটো 3 নম্বৰ ফৰ্ম ইটেন এইটো হৈ গ'ল তাৰপিছৰটো লক্ষ্য কৰা আই একে থাকিলে ৰাইচ একে থাকিলে জাষ্ট ইয়াতে এটা বস্তু হ'ল হ্যাভ বিন হ'ল আৰু ভাৰ্বৰ যেটো কণ্টিনিউছত আছে দিও তো ভাৰ্বৰ লগত আই এন জি যোগ দিব লাগিব এইটো আমি গমে পাওঁ খালি জাষ্ট আমি ইয়াতে দিলোঁ হ্যাভ বিন বা হেজ বিন দিব লাগে আইৰ লগত হ'ব হ্যাভ বিন আৰু যেটো টাইম মেনশ্যন কৰা থাকে সেইটো আমি লাষ্টত লিখিব লাগে যদি ধৰি হয় তেতিয়া ফৰ দিব লাগিব আৰু যেতিয়া পৰা হ'ব তেতিয়া আমি চেঞ্জ দিম নিশ্চয় বুজিব পাৰিছা আৰু ভিডিঅ'টোৰ পৰা অলপ হ'লেও হয়তো শিকিব পাৰিছা যদি অলপ হ'লেও শিকিব পাৰিছা লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া